हेलो एवरीवन की खबर खाम खाम हिकिम हिकाम उद्देश्य लय आको एबार सकलुके रोहन किचन लय स्वागतम जनाइसु देखि लागिसे ने दुकानत पुआ चको पाइटुए एकेबारे सहजते आरो अति कम समयते बनाय खुआबो पारे लरा सोआलिक ए इन्स्टेन्ट चको पाइ रेसिपिटु आरो एटा कथा जदि आपुनि हसाकय चकलेट लवर अर चकलेटर हसाकय पागल देन ए रेसिपिटु ट्राइ करक মই নিজে সঁচাকে পাগল চকলেটৰ সেইকাৰণে ময়ো ভাল পালোঁ আপোনালোকেও ট্ৰাই কৰক মোৰ ৰেচিপিটো প্লিজ ক্লিক দ্য ছাবস্ক্ৰাইব বাটন এণ্ড দ্য বেল আইকন ৰেচিপিটো বনাবলৈ আমাক লাগিব মেৰিগল বিস্কুট মই 10খন লৈছোঁ আৰু আমাক লাগিব পাউডাৰ গাখীৰ মই ইয়াৰে 2 চামুচ দিম আৰু আমাক লাগিব কনডেন্স মিল্ক আৰু আমাক লাগিব ডাৰ্ক চকলেট আহকচোন এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ এনেকৈ এটা পাত্ৰ লৈ মই ইয়াতে পাউডার গাখির দিছো 2 চামুচ দিম এতিয়া লগতে কনডেন্স মিল্ক আপোনালোকে এই পাউডার গাখিরখিনির উপর অলপ অলপ দি মিলাই লব এইয়া মই 1 চামুচ দিছো এতিয়া ভালকে মিলাই লম আৰু লাগিব আমাক কনডেন্স মিল্ক আপোনালোকে অলপ অলপ দি মিলাব এইয়া মই আৰু 1 চামুচ দিছো এয়া তাৰপিছত মিলাই লব আপোনালোকে ইয়াত মোৰ আৰু প্ৰয়োজন হ'ব এতিয়া কনডেন্স মিল্ক এয়া মই আৰু 1 চামুচ দিছো তাৰপিছত আকৌ আপোনালোকে ভালকে মিলাই লব এয়া মোৰ মিশ্ৰণটো ৰেডি হৈ গ'ল দেখিছেন মই কিমান ডাঠকৈ ৰাখিছো আপোনালোকেও এনেকৈ ৰাখিব এতিয়া আপোনালোকে এখন বিস্কুট এনেকে উঠাই ইয়াৰে আপোনালোকে দেখিছে নহয় ইয়াৰ বেক সাইডত আপোনালোকে যেটো মিশ্ৰণ ৰেডি কৰি ৰাখিছিলে হেতু আপোনালোকে অলপ এনেকে লৈ ইয়াৰ ওপৰত হানি দিব বৰ বেছি লগাব নালাগে আপোনালোকে জাস্ট এটো ফিল আপ কৰি দিব ভালকে ইয়া দেখিছে নহয় মই কেনেকে কৰি গৈছো আপোনালোকেও তেনেকে কৰি যাব এয়া দেখিছে নহয় মই কেনেকে লগালো এতিয়া আপোনালোকে আন এখন বিস্কুট এনেকে লয় আপোনালোকে ইয়াৰ যিটো এনেকে ইয়াৰ বেক সাইডটো আপোনালোকে এনেকে লগাই দিব দেখিছে নহয় এয়া সব এয়া একেবাৰে লাগি ধৰিব আপোনালোকৰ এতিয়া তেনেকৈয়ে বাকীখিনিও লগাই লওক এয়া আৰু এখন বিস্কুট লৈছোঁ মই এতিয়া আকৌ মই ইয়াৰ ওপৰত লগাই দিম এইটো আপোনালোকে এনেকেই লগাই ল'ব এয়া দেখিছে নহয় তাৰপিছত আকৌ এটা বিস্কুট এনেকে লৈ আপোনালোকে আকৌ লগাই দিব এনেকৈ বাকী সকলোবোৰ আপোনালোকে এতিয়া কৰি লওক এয়া মোৰ লগাই হৈ গ'ল দেখিছে নহয় এতিয়া আপোনালোকে এইটো ফ্ৰিজত 10-15 মিনিটৰ কাৰণে ছেট হ'বলৈ দিব মই ডাৰ্ক চকলেট কেইটামান টুকুৰা কৰি ল'লোঁ এয়া দেখিছে নহয় মই তাৰপিছত এইখিনি এতিয়া মই গলাই ল'ম এয়া এনেকৈ পাত্ৰ এটা গেছত বহুৱাই পানীখিনি উতলিবলৈ দিব এয়া দেখিছে নহয় মোৰ পানী উতলাইছে এতিয়া আপোনালোকে কি কৰিব যিটো ডাৰ্ক চকলেটখিনি লৈ লৈছিলে সেইখিনি ইয়াৰ ওপৰত বহুৱাই দিব তাৰপিছত এইটো অট'মেটিকেলি নিজেই গলি যাব এয়া দেখিছে নহয় মোৰ অলপ অলপ গলিছে এয়া আৰু এনেকৈ মাজে মাজে লৰাই দিব ইয়াত একো এক্সট্ৰা দিব নালাগে আপোনালোকে গাখীৰ চাখীৰ একো ইউজ নকৰিব এনেকৈ গলিবলৈ দিব গলি যাব গোটেইখিনি এয়া দেখিছে নহয় মোৰ মেল্ট হৈ গ'ল দেখিছে এই থিকনেছটো এনেকৈ ৰাখিব দাঁতটো এয়া দেখিছে নহয় এতিয়া আপোনালোকে গেছৰ ফ্লেমটো অফ কৰি এইটো অলপ সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ এৰি দিব এয়া ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ বিস্কুটখিনি এয়া মোৰ ছেট হৈ গ'ল লগতে মোৰ এইখিনিও ঠাণ্ডা হ'ল এতিয়া আহকচোন আমি কেনেকৈ কৰি যাওঁ মই দেখুৱাই আছোঁ এতিয়া আপোনালোকে এনেকৈ এখন বিস্কুট লয় দেখিছে নহয় এই বিস্কুটটো লৈ এই চকলেটটোত আপোনালোকে গোটেইটো ডুবাই দিব এয়া দেখিছে নহয় ভালকৈ ডুবাই আপোনালোকে আকৌ এবাৰ লুটিয়াই দিব এয়া দেখিছে নহয় গোটেইফালে লাগি গ'ল এয়া দেখিছে নহয় মোৰ চাৰিওফালে লাগি গ'ল এতিয়া আপোনালোকে এখন এনেকৈ ফইল পেপাৰৰ ওপৰত এইটো থৈ দিব এয়া দেখিছে নহয়
এনেকৈয়ে বাকীকেইটাও কৰি লওক। এনেকৈ বিস্কুটখন ডুবাব, তাৰপিছত আকৌ এবাৰ লুটিয়াই দিব। এয়া চাওক, দেখিছে নহয়, এয়া মোৰ লাগি গ'ল চাৰিওফালে। এতিয়া আপোনালোকে এইটো আকৌ ফইল পেপাৰটোত এনেকৈ থৈ যাব। এয়া দেখিছে নহয়, এয়া দেখিছে নহয়। এতিয়া এইখিনি মই 15-20 মিনিটৰ কাৰণে মই ফ্ৰিজত অলপ ছেট হ'বলৈ দিম। এয়া মই ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ। এয়া চাওক, মোৰ একদম ছেট হৈ গ'ল ধুনীয়াকৈ, দেখিছে নহয়, মোৰ চকোপাই একদম ৰেডি। এয়া দেখিছে নহয়, এইটো মই অলপ কামুৰি দেখুৱাম এতিয়া, চাব দেই আপোনালোকে। এয়া চাওক, মই একদম ৰ'বই নোৱাৰিলোঁ, মই দেখি খায়েই দিলোঁ, কি ধুনীয়া লাগিছে। আপোনালোকে ঘৰত ট্ৰাই কৰক, আৰু সৰু ল'ৰা ছোৱালী নিশ্চয় মই কৈছোঁ বহুত ভাল পাব, আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰক, একেবাৰে সহজ হয় ৰেচিপিটো। চ' কেনে পালে আজি মোৰ ইনষ্টেণ্ট চকোপাই ৰেচিপিটো? প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিব, লাইক কৰিব, আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটি ক্লিক কৰি অল কৰিব, যাতে আপকামিং ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। থেংক ইউ।